প্ৰগ্ৰামিং মই ইউটিউব চেনেলত আপোনাক সকলোকে প্ৰথমে মমৰিং মই সেটআপ জনাইছো আহা কৰো আপোনাক সকলো ভালে আছে এটা আবেলি সময় ঠিক 6টা বাজি গৈছে আৰু পৰিবেশটো আপোনাক মোৰ বেকগ্ৰাউণ্ডৰ পৰিবেশটো চাই চাই গমে পাইছে মই কেনে কথা পৰিবেশত আছো এইফালে চাওক কিমান ধুনীয়া পৰিবেশত আছো এইফালে দেখিছে এয়া এইখন হৈছে মোৰ গাঁৱৰ পথাৰ খেতি পথাৰ মোৰ ঘৰৰ ফ্ৰণ্টত থকা মানে ঘৰৰ আগফালে থকা আৰু এইফালে এইটো দেখিছেনে ইয়াতে আগতে আমি মাছ চাছ মানে ধৰিছিলোঁ এটা পানী কমিল বাৰু যিহেতু ঠাণ্ডা দিন লাহেকৈ পৰিল এইফালে এইটো অকণমান জান টাইপৰ জেগা জান জুৰি যে থাকে এইটো এইবিলাকত এতিয়া মেটেকা পৰিছে কিবা কিবি পৰিছে ইয়াতে মাছ আগতে বহুত বেছি মাছ পাইছিলোঁ তো এতিয়া বাৰু নাই মাছবিলাক আৰু সেইফালে সেইখন দেখিছেনে অকণমান জুম কৰিছোঁ এইফালে গ'লে দেখুৱালোঁ তেনে এই তাত এইটো দেখিছেনে সেইখন সেইখন একচুৱেলি আমি বান দিয়া বুলি কওঁ ফেটা দিছোঁ মাছক ফেটা দিছোঁ পানীটো ফেটা দিছোঁ দি কিনে মাছ তাতে জঁপিয়াই পৰে এতিয়া বাৰু পানী চানি নাই তাত অকণমান পানী সেনেকৈ অহা যোৱা কৰা ৰাস্তা এটা তেনেকৈ দিছিলোঁ পৰিলে তিনিদিনমান মাছ পৰিলে এতিয়া বাৰু মাছ নপৰে আৰু এই পৰিৱেশটোত থাকি কিনে মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰিলোঁ আচলতে ভিডিঅ'টো আৰম্ভ কৰাৰ বেলেগ একো উদ্দেশ্য নাই বহুদিন বোলো তেনেকুৱাকৈ গাঁৱত থাকি কিনে ভালকৈ ভিডিঅ' দিয়া নাই সেইকাৰণে বোলো অকণমান দেখালোঁ পৰিৱেশটো এতিয়া কেনেকুৱা হৈছে কি হৈছে এইটো এটা হৈছে পুখুৰী সৰু পুখুৰী দেখিছে কিন্তু আগতে মই মাছৰ ভিডিঅ' এটা দিছিলোঁ বহুতকেইটা মাছ এই পুখুৰীত পাইছিলোঁ কিন্তু এতিয়া মাছ একেবাৰে নোহোৱা হৈ গ'ল ক'ত গ'ল কি গ'ল নাজানো তলৰ মাটি পৰ্যন্ত দেখা পায় কিন্তু মাছ এটা মাছো নাই ইমান মাছ আছিলে হঠাৎ মাছবিলাক নোহোৱা হৈ গ'ল মানে জাল মাৰোঁতে কিমান মাছ পাইছিলোঁ আপোনালোকক মই দেখুৱাইছোঁ ভিডিঅ'ত যদি কোনোবাই চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দিম আপোনালোকে চাব পাৰে আৰু সেইফালে মোৰ ঘৰটো এইটো আমাৰ বস্তি অৰ্থাৎ বাৰী মই যে এটা ভিডিঅ'ত দেখুৱাইছিলোঁ মানে পন ফিচিং ভিডিঅ' সৰু শাল এটা সৰু পুখুৰী সেয়া এইটো সিঁচি কিনে দেখুৱাইছিলোঁ আপোনালোকক আৰু পৰিৱেশটো এনেকুৱা চাই লওক কিমান সুন্দৰ লাগে ধানবিলাক এতিয়া লাহেকৈ পকিব আৰম্ভ হ'ব আৰু যিহেতু কাতি বিহু গ'লগৈ এইফালে দেখিছে ধানবিলাক ইমান সুন্দৰ চাই লওক সেয়া আমাৰ গাঁৱৰ প্ৰতিচ্ছবি সেয়া গাঁৱৰ পৰিৱেশ কিমান ধুনীয়া লাগিছে ন তো এতিয়া ভিডিঅ'টো বেছি আৰু বকি নাথাকোঁ এতিয়া মই কিছু সময় পিছতে যাম হেৰিত যাম কৰৰাত যাম কৰৰাত এটা বিশেষ কাম আছে আমি আজি গোটেইকেইজন লগ হ'ম মোৰ লগৰকেইজন আমাৰ আহিবলগীয়া চুটিছবি দুখন চুটিছবি দুখন চুটিছবিৰ কিবা আলোচনা আছে কেনেকৈ কি কৰা যাব ক'ত কৰা যাব তো তাৰ আলোচনা আছে আপোনালোকক দেখুৱাম কোন কোন আহে কি কি আহে কি আলোচনা কৰোঁ কি নকৰোঁ সকলোবিলাক দেখুৱাম আৰু জনাম কি চুটিছবি তো চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আৰু চেনেলটো নতুন হৈ যদি তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক এটা কৰিব তো আৰু মোৰ লুকটো দেখি চাগে আপোনালোকে গমেই পাইছে ইমান দিন চুলি দীঘল আছিলে চুলি দীঘল মানে আৰু কেঁকৰা গুৰি কিবা কিবি আছিলে এতিয়া চুলি তুলি কাটি দিলোঁ খুব সুন্দৰকৈ এতিয়া অকলা হৈ গৈছোঁ তো চাই থাকক ভিডিঅ'টো একদম শেষলৈকে আৰু সিহঁতৰ ৰিয়েকশ্যন কেনেকুৱা মোৰ চুলি কথা সিহঁতে দেখা নাই বাৰু মোৰ লগৰ কেইজনে চুলি কাটিছোঁ যে সেইটো গম পোৱা নাই সিহঁতৰ ৰিয়েকশ্যন কেনেকুৱা মোক দেখি কিনে তো দেখুৱাম এইফালে এই এইখিনি হৈছে আমাৰ ধান আমি এইখিনি ৰুইছোঁ আমাৰ তেনেকুৱা বাৰু খেতি বাতি ইমান নকৰে আমাৰ পুখুৰীয়ে আছে আমাৰ যিখিনি খেতি কৰা মাটি আছিলে সেইখিনিত পুখুৰীয়ে সন্মাই দিছোঁ তো সেইকাৰণে খেতি কৰা মাটি বেছি বাৰু নাই এতিয়া এইখিনিতে মই আপোনালোকক এটা কথা কওঁ যিসকলে এতিয়াও আমাৰ অবিভক্ত প্ৰেমিক কবিতাটি চোৱা নাই মৃন্ময় ডেকা এক্টিং ইউটিউব চেনেলটোত একচুৱেলি আপলোড হৈছে যিসকলে চোৱা নাই অনুগ্ৰহ কৰি ডেছক্ৰিপশ্যনত লিংক থাকিব নতুবা আই বটনত থাকিব তো আপোনালোকে চাব পাৰে আৰু মৰম আশীৰ্বাদ কৰিব এনেকুৱা কাম বিভিন্ন ধৰণৰ কাম আপোনালোকৰ মাজত লৈ থাকিম ভাল ভাল কাম আচলতে তো চাব আপোনালোকে মানে কি হয় এনেকৈ আড্ডাবিলাক হয় মই গম নাপাওঁ সি ভিডিঅ'টো দিয়ে নে নিদিয়ে এডিটিং কৰি তথাপিও মই ব্লগিং কৰিছোঁ তাৰ ব্লগিং কি হয় এইটো এতিয়া ক'বই জনাইছোঁ আপোনালোক চাই থাকিব ৰাজবংশী হোটেল ঐদিনা আমি য'ত বহোঁ তাতে আহিছোঁ ৰাজবংশী হোটেল এইফালে তো কৰাৰ চক আহি পালোঁ মানে কৰাৰ আমি য'ত মই কৰিছিলোঁ দোকানখন বাইদেউৰ দোকানত আহি পালোঁ
এটা আমি আইবেছো জাস্ট ত্রিশা আইছো আপোনালোকে দেখাই পালে ত্রিশা আর মই বাকি কেজন আইব বাকি আছে কোন কোন আইছে সকলোবিলাক জনাইছো আর কিহৰ কাৰণে আইছিল অকণমান বাৰু হিন্ট দিছিলে বাৰু এতিয়া আমি কামখিনি অকণমান আগবঢ়াই লওঁ আপোনালোকক জনাইছো লগ পাই আছো তাৰিখ একদম ভালকৈ ইয়াত দেখিছে ফাইল চাইল খুব সুন্দৰকৈ লৈ আহিছোঁ আৰু কিবা কিবি ইয়াত পঢ়িব আছে তো সেইখিনি কৰি লওঁ তো জনাই আছো এই মানুহজনীক দেখিছেনে মানে এইমাত্ৰ ফোন কৰিছিলে মই অকণমান সময়ৰ কাৰণে মই ভাবিছিলোঁ কলা পৰি গৈছে মানে এই আহি এই এই তাই জ্যোতিৰূপা তাই আহিম বুলি কৈছিলে বাট তাই আকৌ ফোন কৰিছে মানে দোকানখন পোৱাৰ আগত ফোন কৰিছে পিছা ফোন কৰিছে যে মই নাযাওঁ দিয়া এনেকুৱা তেনেকুৱা এই মানে মুখখন কলা পৰি গৈছিলে খং উঠি গৈছিলে তো মোৰো অকণমান খং উঠিছিলে কাৰণ যাকে তাকে ইনভাইট কৰা নাছিলোঁ তো যাকে ইনভাইট কৰিছোঁ নাহিলে বেয়া লাগে তো কেনেকুৱা খবৰ শৰ্মা হা নাটক ফালি আছে গাইজ শতাব্দী শতাব্দী মিনি থিয়েটাৰ আপোনালোকে চাইছে নি ক'ৰবাত যদি ক'ৰবাত ওচৰত সুবিধা হয় তেতিয়া শতাব্দী মিনি থিয়েটাৰ চাবলৈ নাপাওঁ তো তেনেকুৱা আমাৰ তিনিজন হ'ল আৰু দুজন আহিব বাকী আছে তো আমাৰ এয়া দেখিছে এইবিলাক কিবা কিবি লৈ আমি ব্যস্ত হৈছোঁ এইবিলাক দেখিছে শ্বৰ্ট ডিভিজনবিলাক কৰি আছোঁ মানে আহিবলগীয়া যিখন শ্বৰ্ট ফিল্ম তো তাৰ কাৰণে প্ৰথমবাৰৰ কাৰণে ত্ৰিশা আৰু মই ডাইৰেকশ্যন কৰিম প্ৰথমবাৰৰ কাৰণে ত্ৰিশা আৰু মোৰ স্ক্ৰিপ্ট একদম চাবলৈ নাপাহৰিব বাকীখিনি কৈ আছে একদম ভালকৈ কৈ আছে চাই থাকিব হয় নাই কেনে বাকী নাটক কেনে চলিছে কেতিয়া আছে আকৌ কেতিয়া আছে নাটক দেৱালীত ক'ত আছে দেৱালীত কি কৰিছে ঘুগুনী ৰে ঠাণ্ডা দিন পৰিছে ঘুগুনী খাই দে খাই দিয়া খাই দে খাই দিয়া খাই দে খাই দিয়া খাই দে খাই দিয়া তুমি হোৱা কিয় এনে তুমি তুমি কেনেকৈ হোৱা মই চাব বিচাৰিছিলোঁ মানে তোমাৰ খোৱা মচন্ত এবাৰ খাই দিয়া এটা মই খাম তুমি মুখখন উঠোৱা নাই মজা মুখ মুখখন অকণমান বেকা কৰি দিব লাগে এই আৰু মনি হে আৰু মানুহ আহিছে আমাৰ লগৰ মানুহ আহিছে গোটেই খিনি গম পাই আছে গম পাই আপোনালোকে গম পাব আৰু এইফালে বাইদেউ আছে খুব ভাল বাইদেউ আমাক অহাৰ লগে লগে ঘূৰি খুৱাইছে দেখিছে তিনি তিনিটা ফিমেল মগল জেমছ মানে লবি হৈ গৈছে কাণে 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 কিবা কয় মই হ'লে নুশুনো কিবা কয় আৰু এইবিলাক লবি আপোনাক গম পাইছে নেপটিজিম যে নেপটিজিম কয় যে এয়াই কেনেকুৱা লাগিছে তুমি কেনে বঢ়িয়া সুন্দৰ অঁ এইফালে আমাৰ পংকজদা আৰু সৌৰভ আহিব অলপ পিছতে শৰ্মা দেখো এইফালে আমাৰ শৰ্মা আহিল বহুদিনৰ মূৰত এইবিলাক চব একোটা একোটা বিখ্যাত বলিষ্ঠ অভিনেতা এইবিলাক চব এইবিলাক যে দেখি আছে আপোনালোকে এইবিলাক বলিষ্ঠ অভিনেত্ৰী এইবিলাক বলিষ্ঠ অভিনেত্ৰী বলিষ্ঠ অভিনেতা ব্ৰহ্মমান জগতৰ মানে মইতো মইতো একো নহয় বৰ্তমান মই এটা বিগ জিৰ' আই এম এ জিৰ' মই খাবৰ কেনে বেমাৰ নেকি বেমাৰ বেমাৰ লাগিছে বৰ শ্ল' শ্ল' আহি আছে যে অঁ বাকী গাইজ দু শৰ্মা আহি গ'ল আৰু বস্তু আছে বাকী ডেকা আছোঁ আৰু কলিতা আহিব আছে গাইজ বেমাৰৰ মানে বেমাৰৰ ত্ৰাসত আৰু এজন ব্যক্তি আহিছে গাইজ এয়া চাওক বহুদিনৰ মূৰত এজন মানুহে এণ্ট্ৰি মাৰিছে এয়া চাওক কোন কোন এয়া আমাৰ মঞ্চত এয়া আমাৰ মঞ্চত হাতত বহি লৈ অসমৰ ব্ৰহ্মমান জগতৰ তথা বোলছবি জগতৰ তথা চিৰিয়েল জগতৰ জনপ্ৰিয় অভিনেতা তথা ডাইৰেক্টৰ পংকজ কলিতা এয়া ঠাণ্ডা নাই মানে এয়া মানুহ এয়া টিচাৰ দেখিছাৰ বেমাৰৰ ভয়ত দেখিছে আপোনালোকে বহুত বেমাৰী ছোৱালী ঠাণ্ডা আহিবই দিয়া নাই এইবিলাক মানুহে ঠাণ্ডা আহিবই দিয়া ঠাণ্ডা খেদাব সিহঁতে সিহঁতৰ নিচিনা মানুহে ঠাণ্ডা খেদাব গাইছে কি কোৱা সেইটোৱে ঠাণ্ডা আহিবই নিদিব ঠাণ্ডা আহিব দিব সিহঁতে নো এখেতো ঠাণ্ডাই লাগে নাই মই কি কৈছো বয়সটো কম বয়স এতিয়াও এতিয়াও পংকজদা মানে যৌৱনত ভৰি দিয়া নাই কিয় কম পাৰি যৌৱনত ভৰি দিয়া নাই মানে ফুলকবিটো ফুলা ফুলকবি কনভাৰ্চেশ্যনটো কৰি লওঁ বাৰু সময় সুবিধা মিলে যদি আৰু ৱাশ ৱাৰ দিয়ে তাত বেলেগ এটা হেৰি কৰিব লাগিব কুঁৱলি পাম জানো মানে অলপ যদি মানে পথাৰৰ মাজত যদি
দেখ পাবাই রে গলি না পালে কথা না আমি ডিমাস সাপ্লাই দিছি ডিমাস সাপ্লাই দিছি বলবো আর ভালো ভাই বলা একটু জ্বলাই দিলে হই গল তো আর হই আছে ঠিক আছে আমি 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 কেটামান প্লেস সিলেক্ট করিছো সিলেক্ট করিছো এখন দলং টাইপ জায়গা লাগিব পাহাড় দলং হলে বেশি ভাল মানে জায়গা তো এনে ভয়ানক ভয়ানক লাগে পাহাড় দলং পাহাড় দলং খানে কো এটা আছে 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 সাহ অর্ডার দিলো এটা সাহ হাম আর বঙ্গতে আইছে কি খাও দেখো আপনার জানাই আছো আমি দুটা কনসেপ্ট দুটা কনসেপ্ট প্রিপেয়ার করে আছো দুটা কনসেপ্ট আপনার মাজত লই আছো প্রথম ক্রিয়েশন টিমে খালি এটা পঙ্কজ দা মোক যেটা বিপুত কলা মোক বিমুখ মারি দিয়ে আছি মই অত্যন্ত দুঃখ পাইছি তুমি তো মোক তুমি তাক কলা নাই নাই কথা মই একো কমেন্ট নিদিলেও দিলেও কলে ভাবা সেইটো কথা এই আপুনি যি কণ্টিনিউ নাটক কৰিলে নাটকৰ নাই ভাবিছোঁ মাজি নাটকতে হয়তো পুৰা একদম ব্যস্ত সেইকাৰণে আমাৰ কাৰিকৰ নাই নাটক কৰি দিলে হয়তো আমাক কাৰিকৰ ল'ব তো ফাইনেলি আমার আলোচনা সালোচনা সব হয়ে গেল সালোচনা হয়ে গেল আলোচনা সালোচনা হয়ে গেল এটা আমার গ্রুপত শেষের টাইমত অন্তিম সময়ত থাকিল সৌরভ পঙ্কজ দা সামরণি এই সামরণি থাকিল তাই ন সামরণি এই চারিটাই রণী বাকী তৃষা আর কোনোবা কোনোবা আছিল নোহা গল দীপেন আছিল সিহত গল কিবা আচল আছে কিবা আছে তেনেকুৱা তো আমি এই কামটো আপোনালোকক মই নামটো মেনশ্যন কৰি দিছোঁ কনভার্সেশ্যন কনভার্সেশ্যন আৰু আৰু আন এখন আমাৰ ডাবল গেম বুলি চুটি ছবি নামটো অকণমান কিবা ডিফাৰেণ্ট তো আহি আছে অতি সোনকালে আমিয়ে ডিফাৰেণ্ট সেই দুইটা কাম আমি সোনকালে কৰি আছোঁ আপোনালোকে প্ৰত্যেকটো আপডেট পাই থাকিব এইটো ইউটিউব চেনেলৰ যোগেদি আৰু সপোন ক্ৰিয়েশ্যনৰ কাম এনেকৈ আমি কৰি যাম এতিয়া সকলোৱে ব্যস্ত আছে তথাপিতো আমি আলোচনাটো কৰিলোঁ স্ক্ৰিপ্টৰ কাম কিবা কিবি আছিল সেইখিনি কৰিলোঁ এতিয়া চব হৈ গ'ল অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ নতুন নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকৰ প্ৰত্যেকটো ভিডিঅ'ত মৰম কি কি ক'বা চৰব পাৰিলে কোৱা ফাইনেলি বহুদিনৰ মূৰত আমি লগালোঁ ভাল আলোচনা এটা হ'ল আমাৰ মাজত বাকী এতিয়া শ্বুটিংটো কালি আৰম্ভ কৰিম বুলি ভাবিছিলোঁ ভাবিছিলোঁ কিন্তু আমাৰ অকণমান সময়ৰ অভাৱ সময়ৰ অভাৱ ল'ৰাখিনিও যিহেতু ব্যস্ত হৈ থাকে গতিকে আমি এতিয়া নেক্সট টাইম ল'ম আৰু টাইম লৈ বাকীখিনি কাম আৰম্ভ কৰিম আৰম্ভ কৰিম দুটা প্ৰজেক্ট ৰৈ আছে আমাৰ দুটা প্ৰজেক্ট ৰৈ আছে আৰু অভিনৱ প্ৰেমিকৰ ডাইৰেক্টৰ পংকজ দাই কিন্তু পংকজ দাৰ ওপৰত এটা অভিযোগ আছে মানে পংকজ দাই চাই কিনে ফাইনেল প্ৰডাক্টটো চোৱা নাই পংকজ দাই আমি কি কৰিলোঁ কি নকৰিলোঁ ব্যস্ততাৰ কাৰণে চাব নোৱাৰিলে আমাৰ আমাৰ মতে আমি হেৰি কৰিলোঁ ভাল হৈছে বেয়া হৈছে নাজানো বাট পংকজ দাৰ এতিয়া অপিনিয়নটো লওক কেনেকুৱা হৈছে কওক এডিটিং চেডিটিং যিহেতু আমি হেৰি কৰিলোঁ অভিযোগ প্ৰতি অভিযোগ থাকিবই সেইবিলাকৰ মাজতে কাম কৰিব কিন্তু কি মানে আমাৰ টাইম আহে অহাৰ কাৰণে আচলতে আমি কামবিলাক আৰম্ভ কৰিব পৰা নাই বহুকেইটা ৰেডি আছে ৰেডি আছে আৰু আশা কৰিছোঁ দিৱালীৰ পিছে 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 বেক টু বেক আমি আপোনালোকলৈ আগবঢ়াম আমাৰ বহুকেইটা প্ৰজেক্ট আছে প্ৰজেক্ট আৰু আমি আশা কৰিছোঁ হ'ব আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ লগত সম্পৰ্কত থাকিব থাকিব যাতে কৰিব কাৰণে চেষ্টা কৰি আছোঁ হ'বগৈ আৰু হোৱা ৰাস্তা ৰাস্তা তো সেয়াই আৰু আমাৰ লগত আছে জ্যোতিপা জ্যোতিপাই কেনেকুৱা পালে সুধিলোঁ কেনেকুৱা অভিভাৱ প্ৰেমিক কেনেকুৱা পালা চাইছে নাই দেখা পাব একচুৱেলি তাইৰ কথাটো কওঁ তাই এজনী ভাল অভিনেত্ৰীৰ লগতে তাই বিহু ভাল বিহু নাচে বিহু শিকায় জ্যোতিপা শৰ্মা তাইৰ নাম আৰু তাই আমাৰ আহিবলগীয়া যিটো প্ৰজেক্ট গম পালে কনভাৰ্চেশ্যন আৰু ডাবল গেম দুইটাত তাই থাকিব দুইটাত অভিনয় কৰিব আপোনালোকে দেখিব সেই অভিনয়ৰ মাজতে আৰু তাই একচুৱেলি ভাল কমেডি আৰ্টিষ্টো ভাল কমেডিও কৰে সেইখিনিতে জনাই দিছোঁ ভাল কমেডিও কৰে তো তাইক আমি কেনেকৈ কি কৰিব পাৰোঁ আমি নাজানো বাট আমি চেষ্টা কৰিম যেনেকৈ আমি নহওক আমাৰ লগৰ ল'ৰা ছোৱালীখিনি যাতে ভালকৈ কাম কৰি ভালকৈ উঠি যাব পাৰে আগুৱাই যাব পাৰে সেইটোৱে আমি কামনা কৰোঁ আৰু সেইটোৱে এতিয়া আপোনালোকে প্ৰত্যেকটো আপডেট পাই থাকিব প্ৰত্যেকটো ভিডিঅ' সপোন ক্ৰিয়েশ্যনৰ ভিডিঅ' আপোনালোকে ফেচবুক পেজ যদি ফ'ল' কৰা নাই সপোন ক্ৰিয়েশ্যনৰ তেতিয়াহ'লে ফ'ল' কৰি ল'ব আৰু মৃন্ময় ডেকা এক্টিং ইউটিউব চেনেলটোতে সেইটোতে আহিছে
যদিও মোৰ নাম আছে মৃন্ময়ীক এক্টিং ইউটিউব চেনেলটো, কিন্তু আমাৰ এই চেনেলটো মানে আৰম্ভণিতহে মানে আৰম্ভণিতে তাৰমানে মৃন্ময়ীক এক্টিং হিচাপে থাকিল। পিছত বাৰু মই উচৰ্গা কৰি দিলোঁ আমাৰ সপোন কৃষণ গ্ৰুপৰ নামত, ত' সেইকাৰণে মৃন্ময়ীক এক্টিঙে হৈ থাকিল। একো নাই বাৰু, আপোনালোকে সপোন কৃষণ বুলি চাৰ্চ কৰিলেও ইউটিউবত পাই যাব আমাৰ কামবিলাক। আৰু অভিভাৱক প্ৰেমিক যদিহে আপোনালোকে চোৱা নাই চাব, মৰম দিব, আশীৰ্বাদ কৰিব, ভুলবোৰ শুধৰাই দিব, যদি ভুল কৰিছোঁ তেতিয়াহ'লে শুধৰাই দিব আৰু তেনেকুৱা। আৰু প্ৰত্যেকটো আপডেটৰ কাৰণে আপোনালোকে এই চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই ভ্লগাৰ মৃন্ময়ী, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। আৰু ফেচবুক পেজ ক'লোৱে বাৰু, ফেচবুক পেজ যদি সপোন কৃষণ ফেচবুক পেজ যদি আপোনালোকে ফলো কৰে ফলো কৰি ৰাখিব, ত' তেনেকুৱা। আৰু ভিডিঅ'টো এইখিনিতে মই আৰু বেছি দীঘলীয়া কাৰণ অলৰেডি দীঘলীয়া হৈ গ'ল। বাইদেউ আমি যে সদায় বহি থাকোঁ, বিৰক্তি লাগে নেকি? বাইদেউ দোকানত আমি আহোঁ, আহি কিনে ইয়াত বহু বহুত সময় বহোঁ তেনেকুৱা আমাৰ, ত' তেনেকুৱা টিচাৰ গ'ল কিবা গ'ল। এতিয়া ভিডিঅ'টো সমাপ্ত কৰিছোঁ এইখিনিতে, আৰু এনেকুৱা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। কোনো এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই। জয়া অসম, কিপ ৱাচিং ব্লগাৰ মৃন্ময়ী।